কথাটো কেনেকুৱা হৈছিলে? একচুৱেলি কি মানে এটা ভাইটি আছিল, ভাইটিটো বজাৰৰ পৰা আহি আছিল, তো অহা সময়তে ভাইটিক এটেক কৰিছে, ভাইটিক এটেক কৰিছে, ভাইটিকে বাইকত আছিল, তো কি এটেক কৰিছে? নাই ডাইৰেক্টলি আহি কিনে এটেক কৰিলা। কি এটেক কৰিছে? গাহৰি, জংলী গাহৰি। ক'ত হৈছিলে ঘটনাটো? এইটো চগুনবাৰী। কেনেকৈ হ'ল ঘটনাটো? কেনেকৈ মানে বাইক বাইকে দি আহি আছিল ভাইটিটো, তো তাক এটেক কৰিছে, তো বাইকটো পলাই কিনে পলাই গ'ল বাইক ভাইটিটো, তাৰপাছত এই পলাই গ'ল, গাহৰিটো গাঁৱত সোমাই গ'ল, গাঁৱত সোমাই কিনে ডাইৰেক্ট এজনক এটেক কৰলা, ডাইৰেক্ট এটেক কৰিছে, এটেক কৰি তাক কামুৰি আছে, তো এই তিনিটা গ'লে তাক বচাবৰ কাৰণে, তো ইহঁতকো এটেক কৰলা, আৰু যোনজনক এটেক কৰিছে সেইটো ডেথে হৈ গ'ল। কি নাম আছিল তেওঁ? তাৰ নাম চামু আছিল। কিমানমান বয়স হ'ব? হা বয়স কিমানমান আছে? চামথিং 28। ঘটনাটো এইটো 4 o'clock evening।